রাজ্যত তীব্র গতিত চলিছে নির্বাচনী প্রচাৰ। আক্রমণাত্মক ভাষণৰ লগতে নির্বাচনী প্রচারত দেখা গৈছে গীত আৰু নৃত্য। রাজনৈতিক নেতাসকলৰো এইকেইদিন নতুন নতুন রূপ। কোনোৱে যদি গাইছে, কোনোৱে নাচিছে, কোনোৱে বজাইছে মাদল। এই দৃশ্য শোণিতপুৰৰ চাৰিদুৱাৰৰ। বিজেপিৰ এটা নিৰ্বাচনী কাৰ্যালয় মুকলি কৰি দলীয় কৰ্মীৰ সৈতে নৃত্যত মগন বিধায়ক পদ্ম হাজৰিকা। বিজেপিৰ নতুন নিৰ্বাচনী গীতৰ তালে তালে হেঁপাহ পলুৱাই নাচিলে বিধায়কে। এই দৃশ্য তিনিচুকীয়াৰ। বিজেপি প্রার্থীর হয়ে নির্বাচনী প্রচার চলায় গীত গালে ভোজপুরীর অভিনেতা তথা সাংসদ মনোজ তিওয়ারী। ডুমডুমাটো গীতর ভাষায় ভোটারক আকৃষ্ট করার চেষ্টা তিওয়ারীর। সাংসদজনে নিজস্ব শৈলীৰে গালে বিহু বিহু লাগিছে গাত। বিহু বিহু লাগিছে গাত, বিহু বিহু লাগিছে গাত। তো আমি এক লাইন শিখিহে কি জয় আই অসম। এই দৃশ্য মৰাণৰ। সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰৰ সময়ত হেঁপাহ পলুৱাই মাদল বজাইছে মন্ত্ৰী বিমল বৰাই। একেদৰে নৃত্যত মচগুল হল দুলিয়াজানৰ বিধায়ক তেৰস গোৱালাও। এইবেলি নিৰ্বাচনী প্ৰচাৰত দেখা পাব পুতলা নাচো। আকৌ এবাৰ মোদী চৰকাৰ গীতৰ তালে তালে বিভিন্ন স্থানত প্ৰদৰ্শনৰ বাবে বিজেপিয়ে সাজু কৰিছে পুতলা নাচ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।